ไอ้วัวแฟนหนุ่มบลาสตันนี่ฟลิปการ์ตูนดัดดี้อิมบานทันเลยคือเซปินฮีไปเลยโฮเป็นแต่ว่าดัดดี้สิลูไอ้ฟลิปการ์ตูนอัพเดตดีมีดีมีบุรีดีอาฮีไหนแกเลี้ยวฮักก็ท่าเอติอะไรแกดีอาฮีไหนเกตียนก็นึกแค่แปนตู้เปล่าเอวุปินฮีไปเลยก็มาบอกด้วยสิแล้วส่วนจริงเด็กขับกันเลยกี่บ้านห้อยดัสติมันหนุ่มกับปินฮีสุบลาสต์ไปสติกาเอวันไหนนะฮอลล์ก็ท่าที่กอมเลยบ้านหนุ่มบอสตูบุรีมุติโรลูเดย์มาลมุติสุกีแบบลาสต์হেল্ল' মনালিছা বৰপাত্ৰ হয়নে? অঁ আপোনাৰ এই পাৰ্চেল এটা আছিলে লৈ ল'বচোন দেই। অঁ অঁ ঠিক আছে। কিনো জানো অদৰকাৰী বস্তু অৰ্ডাৰ দিব ল'বলৈ মেলিবলৈ নাহে নেমেলে অদৰকে ৰৈ ৰৈ অশান্তি লাগে বেলেগৰ দিবলৈ থাকে নহয় বুজি বাজি নাপায় নে কি জানো অ দাদা ফ্লিপকাৰ্টৰ মানুহ আপুনিয়ে নি অঁ হয় মোৰ বস্তু এটা আহিছিলে আপুনিয়ে নি মনালিছা বৰপাত্ৰ অঁ মনালিছা ময়ে অঁ আপোনালৈ পাৰ্চেল এটা আহিছিলে আপোনাৰ পে'মেণ্ট কৰা আছে ৰাজু বুলি ল'ৰা এজনে পে'মেণ্ট কৰি দিলে কৰিলে নি অঁ কৰিলে অঁ কৰিব আকৌ হয় মানে তাহাঁতৰ ঘৰত ফুৰিবলৈ গৈছিলোঁ প্ৰাচাব কৰোঁতে মানে দেখিলে মোৰ পকটো হ'ব হ'ব আপুনি মই সেইটো কাৰণে মানে এতিয়া মই গৈ থাকোঁ পেন এটাকে দিছে এইটো পেন আছে হ'ব হ'ব মই যাওঁ দেই অঁ যাওক যা নিজা ল'ৰাটো কিনো আছে সুধিব পাৰে নতুন বস্তু এটা আনিছোঁ কোনেও নুসুধে সঁচাকৈ দেই হওক তেওঁ দেই ৰাজুৱে যাক বস্তুটো দিলে যাওঁ সেইটো পিন্ধি পেলাই সিহঁতক দেখুৱামগৈ এতিয়া মনালিছাজনীক আকৌ সেই পথাৰলৈ যাবলৈ লগ ধৰিলোঁ যায় নে নাযায় জানো পায় সেইজনী আকৌ 12 মাহত 13টা বেমাৰে ওলায়েই থাকে নহয় আজি বোলে পেটৰ বিষ কাইলৈ বোলে ভৰি বিষ সেইবোৰকে গাই থাকে যাওঁচোন বাৰু শ্যাম অথনি বাৰু ইমান মানুহবোৰ গৈ আছে এইপিনে দি কোনেও সোধা নাই এইটো মোৰ নতুন ব্লাউজ নেকি ইষ্টিকাটো মই উলিয়াই থৈছোঁ সুধিব পাৰে পাই কোনেও নাই সোধাই অ' ওচৰৰ আকৌ এই চুনচুনিহঁত আকৌ আনকালে খুব আমাৰ ঘৰলৈ আহে এইকেইদিন আকৌ মই নতুন কৰি পেন আৰু এইবিলাকৰ ব্লাউজ কিনা কথা গম পাইছোঁ ন আমাৰ ঘৰত এতিয়া অহাই নাই ৰ'দৰ কিবা অশান্তিহে লাগিছে দেই ৰ'দখনত অ মনালিছা ঐ আইঅ এইবোৰ ধাক ধাক হেৰি কিনো পেট চেট উলিয়াই আছা গম নাপাওঁ দেই কেনে ৰাখিছোনো হেৰি নহয় মই তোৰ চলাইছিলোঁ বোলো কাইলৈ পথাৰলৈ যাবিনে নাযাওঁ অঁ হেৰি কাইলৈ পথাৰলৈ যাম হেৰি এইটো বুলি কয় তই কেইটা বজাত যাবিনো কেইটা বজাত মানে সোনকালে যাম এই ৰ'দটো দেখা নাই কেনেকৈ খাওঁ খাওঁ মূৰ্তি লৈ আহে কাৰ ঘৰ ৰুবি কেনে কেলে খগেন ঘৰ আৰু কোন কোন আৰে তোৰ কাহানি বেয়ে কৈ থ'লো তই আকৌ নাযাওঁ বুলি নকবি আকৌ চুনচুনিও যাব ঠিক আছে দে অঁ আৰু তই এই পেটটো ঢাকচোন এই যে কথা ক'লে নুশুনে পেটটো উলিয়াই কি ভাল পাৱনো হ'ব যা যা কাইলৈ যাম দে সোনকালে ওলাই দি আকৌ তোৰ ওচৰলৈ আকৌ আহিবলৈ নাই সেইটোৱে যাবি হ'ব ইমান পেটকুলি মানুহ অ মই নতুন ব্লাউজটো চাই দেখুৱাই আছোঁ আঙুলিতে মই চুই আছোঁ এইটো তথাপিতো মোক নুসুধিলেও ব্লাউজ নতুন নেকি চাহ খাবলৈ আহিবি বাপেকে এনেই আকৌ তাহাঁতৰ কিবা এটা বস্তু যে মাতি নিনি মোক দেখুৱাইগৈ মোৰ কিবা নিজৰ কিবা কিবিহে লাগিছে পাই গোটেই মানুহখনক দেখুৱাইছোঁ কোনেও সোধা নাই চুনচুনি এটা ঘৰ পাই শুনগৈ তিনিজনী ৰুম গে আৰু বেলেগ গৰম সঁচাকে দেই মনালিছা যাব জানো যাম বুলি কৈছে তাকে এতিয়া কৈ থৈ আহিছো কৈ থৈ আহিবলৈ আপোনাৰ ওচৰত সোমাইছেহি হয় নি অ কাইলৈ খগেনৰ ঘৰলৈ মাতিছে হেনুৱাই কাইলৈ আকৌ ওলাবি আকৌ তাকেতো যাম বুলি ভাবিছো আৰু আৰু মানুহ আছে পাই তই এইখন ঢাকি ধৰ আমাৰ ডাঙৰ মানুহ আছে নে ল'ৰা ছোৱালীবোৰ চাই আছে দেখা নাই নি কোনো ল'ৰা ছোৱালী আছে দুবিচন মাৰি দিছো ৰ বেলেগ দাঙি থাকিছো দুবিচন মাৰি দিছো ন আমি তিনজনীহে আছো আৰু বৰজনা পটককে আহি ওলাবহি ওলাব আৰু কি ওলালে ওলাব সেইটো পেলাই তই মেকনো লাগি পেলাই বহি থকা কেনেকুৱা হব কাৰণে ভাবিছা মনালিছা জানো তাইহে জানে চা ও ভাল কথা ক'লে বেয়া শুনিলে দেখি সঁচাকে মেখেলাখন দাঙি থাকিবলৈ কি টকা বাৰু জীয়ৰী জীৱনৰ বা এতিয়াও গা পাত্ৰ নাই তাইকে দেখিছো আৰু ইমান আৰু গৰম উঠা আমি এ বিচনী বিচি আছো দেখা নাই তাইক বিচিয়ে দিছো
হব বলা সাগ সাগন খাইতে বিয়া বই বই তাহলে কা সাগ না কা খাই আ ঘর গাকি আছে আ অ বই বই আই নেকুয়া পেটকুনি মানু ম দেখা না একদম পেটকুনি হত পালে ন হ মই সুয়া বাহনে কবাম হত অসি জুয়া কিজনি ওয়াই তাহাতি ইমান পেটকুলি তাহাতি ম নতুনকে বস্তুটা কিনা হেই তাহাতি দেখি পেলে না দেখা বাজ দিছে মুখটো খুঁধিব পারে দশটিমান মই ফ্লিপকার্টৰ অৰ্ডাৰ দি পেলানিছো মেখেলা দাঙি দাঙি দেখুৱাইছো মোৰ পেণ্টটো নাই ও পেণ্টটোৰ কথা নুখুজিলে তাহাতি ব্লাউজটো দেখুৱাতে একদম মই বুকু দাঙি দাঙি দেখুৱাইছো ইষ্টিকাটো এৰুৱাই নাই পেণ্টটো পৰা এৰুৱা নাই তাতে এৰুৱা নাই তাহাঁতৰ কাৰণে মই পিন্ধি পেলাই গৈছো তাহাঁতি মোক সুধিব পাৰে নুখুজিলে একদম হাৰামী আছে ইহঁতে ইহঁতৰ উন্নতি নহয় তাহাঁতৰ লগত কাইলৈ ভূৰ বোলে যাম মই নোৰোকে তাহাঁতৰ লগত কাইলৈ ভূৰ মই ফ্লিপকাৰ্টত মই ব্লাউজ এটা সেই পেণ্ট এটা আনিলো তহঁতক ইমান দেখুৱাইছো তহঁতি মোক সুধিব পাৰ এইটো চাই ইষ্টিকাৰ লগাই থৈছো যে তিনিদিন হ'ল গম পাইছনে তই আকৌ এইবোৰ পিন্ধি চাওঁ আমি আঁকি আনিছো আমি কেনেকৈ তহঁতৰ ঘৰত খেলত বহি পেলাই মই মেখেলা দাঙি দাঙি দেখুৱাইছো তাহাঁতি পেণ্টটোৰ কথা সুধিব পাৰিলে আছে ডাইৰেক্ট ক'লেও হৈছিলে সভ্যালে বুলি কেলে কৰিব লাগে অভদ্ৰামীবোৰ তহঁতি সুধিবি বুলিহে মই নিজে কমগৈ নি তহঁতক অ' সেইটো কি ডাঙৰ কথাটো আমাৰ আগত কথা ক'বলৈ লাজ কৰ নি সেইটো বুলি এনেকৈ মেখেলা দাঙি দেখুৱাইছোগৈ ব্লাউজ দাঙি দেখুৱাইছোগৈ সেইবোৰ অসভ্যালিহে থ নগেনা দোকানৰ পৰা মই ধুনীয়াকৈ মিঠাই বান্ধি থৈছিলোঁ তহঁতক চাহ খুৱাম বুলি মই বোলো সেই পেণ্ট এটাই বোলো সেই ব্লাউজ এটাই কিনিছোঁ তাহাঁতি সুধিব তাহাঁতক বোলো মই চাহ খুৱাম তহঁতি মোৰ চিকুৰে তাৰ নাম আৰু নিমাই ক'ত নতুন ভাল লাগিছে অ' বৰ ধুনীয়া ব্লাউজ পাগল শুনিলি মানুহ বহা যা গৈছে তহঁতি যে মই কেলেখিনি দিব নুসুধো কেলে আৰু চাহকণ খাওঁতে সুধিম বুলি ভাবিছিলো আকৌ তেতিয়াহ'লে আহা অ' আই বৈ বৈ চব আজি কবিছো ন উধা পা মুধলৈকে ৰাজযোগত কি হ'ল মোৰ ৰাজযোগত সেই মানে তাহাঁতৰ মই বোকাৰিবলৈ গৈছিলো তাৰপা মানে এই ঘূৰোতে একদম জেগাতে একদম ধৰিলে নহয় জোকে অ ৰাজুৱে হে উৱাই দিছে তাৰপিছত মই আকৌ গম পালে মোৰ পেণ্ট নাই বুলি মই কানি পেলাই কৰিলো পেণ্ট কেইটামান কিনি দিছে পিন্ধি থাকিবি নহ'লে য'তে ত'তে সোমাবলৈ হ'লে দিগদাৰ হ'ব ৰাজুৱেও কিন্তু তোক আকৌ ভাল দিছে ইষ্টিকাৰটো খৰাপ খোজাইছে ভাল পাগলে যদি আমাৰ খোলা নাই কেনেকুৱা পাগল পাই তুমি গৰম নাপাওঁ দেই বৈ বৈ আই ৰমেনক যেনে দেখুৱালে কি আকৌ দেখুৱাই মৰিলে